I'm going to go to the house. I'm going to go to the house. I'm going to go to the house. I'm going to go Single set, double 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 set,
একদম কি মজা লাগছে দেখি মই দেখিছ না এখন লৈ বিনি চলাই যাও কি সাল আমার নিজকে পুরা ডায়মন্ড কাট হয় ও মজা মজা সব ধুনিয়াকে বাইকখন সিরিয়াসলি বহুত ধুনিয়া লাগিছে বাইকখন গ্লাসখনও সব কি ধুনিয়া লাগিছে মানে স্টাইলটো বহুত বেশি মজা লাগিছে এটা ভাল লাগিলে দিয়ক আৰু এতিয়া আপোনাক ইয়াৰ দুখন বাইক মই লৈ যাম গৈ একদম এটা মানে প্ৰেংক ভিডিঅ' এটা বনাওঁ মজাকে দিব না দিম ঠিক আছে ধন্যবাদ যাওয়া বাইক দেখিছে আপনার ধুনিয়াকে আর যাওয়া বাইক লৈ ধুনিয়াকে প্রেঙ্ক করলে এফালে ইন্দ্র সহায় করলে আমাক আর এফালে ভাইটিয়ে সহায় করলে আমাক আর লগত এফালে আতুলে মেন একদম পুরা পার্ট করেছে মজা ধুনিয়া থ্যাংক ইউ আর এফালে এই বিহাইন্ড দ্য ক্যামেরা কে কে আছিল আজি আর এফালে এও মানে মোর গার্লফ্রেন্ডের ক্যারেক্টার ধুনিয়াকে কেন লাগলে এক কই বিনি মানে মানে কেন লাগলে মোর গার্লফ্রেন্ডের কেন লাগলে তো ভাই ধন্যবাদ ধন্যবাদ বেশি কইন দিবি এজনে গুছ যাবই না মুলো গুছ ও ভয় বলে চিট নাই বলি এটা ভয় লাগে তো ধুনিয়া হল আর আমি ভালে প্যাঙ্ক তো কইছিল ভালে যে তেল দিব দেখিছ না তেল দিব দাদা হটো আছে ধুনিয়াকে দাদা আমার তেল দিব নাম তো কি তেল দিব তো এসা তেল দিব না সকলো আহিব দাদা তেল দিব তেল ভাবা ধুনিয়াকে ভাল লাগিব সোনাই হয় নাই তো আহিব সকলো আর ইয়াতে মানে প্যাঙ্ক তো কইছিল তো এটা আমি প্যাঙ্ক কইছিল মানে মজাকে দাদা বাকি বাই বাই দিয়ক গৈ থাকো বাই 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 গৈ থাকো দেই অঁ তো আমি প্রেম করে হবো ধুনিয়াকে এফালে যাও আমি যাওয়া বাইক চলাই সিরিয়াসলি বহু ধুনিয়া লাগছে মানে চলাই এখন চলাই মজাকে যাও আর এফালে চাও মো গার্লফ্রেন্ড ঠিক আছে ধুনিয়াকে যাও আমার প্রেম হল ধুনিয়া কমপ্লিট মানে ভাল লাগিছে যি হলেও আর প্রেম তো কমপ্লিট নোহালে মানে চিন্তা লাগি থাকে এটা একদম নিশ্চিন্ত পুরা আৰু ফাইনালি ধুনিয়াকে আমি ইয়াৰ পৰা ওলাই দিওঁ ফেলে চাওক বাইক আমি জমা দিলোঁ ধুনিয়াকে যাবা ই এছ জি আপোনালোকৰ যদি কাৰোবাক বাইক লাগে ধুনিয়াকে আহি ল'বই পাৰিব সোনাৰী ওচৰতে আছে দেখিছে ধুনিয়াকে এইডোখৰ এড্ৰেছটো কৈ দিয়া ভালকৈ ইন্দ্ৰ তুমি এইটো বঢ়াই চাৰিআলি বঢ়াই চাৰিআলি অ'কে মজা মজা আপোনাৰ ধুনীয়াকৈ আহিব পাৰে বঢ়াই চাৰিআলি ধুনীয়াকৈ আহি নিজৰ মন পচন্দৰ বাইকখন ল'ব পাৰে বহুত বাইক আছে যে ধুনীয়াকৈ এইটো মানে ওৱান ছিটৰ এইটো মজা লাগিলে এখন চলাই মোৰ পাৰ্চনেলি মানে ই বহুত ভাল পালে মোৰ বহুত ভাল পালে মানে মজা লাগিলে আপোনাৰ যিসকল ইণ্টাৰেষ্ট আছে বাইক ল'ব পাৰে এতিয়া আমি যাওঁ বহুত বেছি ভোক লাগিছে যাওঁ মজাকৈ ভাত আৰু মাংস মজা খাওঁগৈ নেকি বাই বাই আজি ছেকেণ্ড থাৰ্ড বাৰ লগ পাইছোঁ ন আৰু আমি এতিয়া গৈ আছোঁ ধুনীয়াকৈ আৰু এতিয়া আমি খাই আছোঁ এইফালে ৰেষ্টুৰেণ্টত আহিলোঁ ধুনীয়াকৈ আহি মানে এইফালে অকণমান আৰু চলিবই আৰু দেই কি কি ক'ম আৰু মানে কি আৰু সৰু পৰা জন্ম হোৱাৰ পৰা খাই থাকোঁ যে মানে ৰাগটো থাকি গ'ল আৰু ৰাগটো হয় নাই কি খাইছোঁ আমি এতিয়াতো ফানাপ এই ৰাম বুলি কৈছে যে যেতিয়া প্ৰথম সিংহসকলে চাহটো খাইছিলে এনেকৈ খাইছিলে আৰু এইখিনি আপোনাক কথা এটা কওঁ এখন মানে শ্বৰ্ট ফিল্ম মই বনাইছিলোঁ বহুত দিনৰ আগত আৰু এতিয়া ৰিলিজ হৈছে প্ৰায় বহুত মাহৰ পিছত প্ৰেমৰ নিমিলা অংক বুলি মই লিংকটো দিছোঁ দিছোঁ আপোনাক যাব গৈ চাব প্ৰেমৰ নিমিলা অংক মোৰ এক্টিংটো কেনেকুৱা হৈছে নেজানো মানে এক্টিঙত মই ভাল নহয় মানে মই ডাইৰেক্ট কি হয় মোৰ মেইনলি প্ৰব্লেমটো কি হয় মোৰ ডাবিং কৰোঁতে এক্টিংটো ঠিকে হৈ যায় ডাবিঙত মোৰ মানে ভইচটো নিমিলে সেইটোৰ লগত তো সেইটোৱে মোৰ প্ৰব্লেম হয় মই জানো কিন্তু মই ভাবিছোঁ নাজানো মোৰ ডাবিঙতে প্ৰব্লেম হয় মেইন সেইটোৱে প্ৰব্লেম কিন্তু তথাপি আপোনাৰ চাবচোন চাই পিনি ক'ব কেনেকুৱা হৈছে ভাল নে বেয়া লিংকটো ডিচক্ৰিপশ্যনত দিয়া আছে যাব শ্বৰ্ট ফিল্মখন চাব নিতাই ডিজি চেনেলত দিয়া আছে প্ৰেমৰ নিমিলা অংক এতিয়া ফানাপ খাই লৈছোঁ মই তাৰপিছত ভাতটো খাওঁ সোনকালে বহুত বেয়া ভোক লাগি আছে যা খাওঁ বেছি দেখা নাখাওঁ খোৱাটো কিন্তু পূৰা খাওঁ এনেকৈ খাই বৈ আহিলোঁ খাই বৈ আহিলোঁ তেনেকৈ এফালে চাওক ক'ত আহিলোঁ দেখিছেনে আপোনালোকে শতবৰ্ষীয় বৰগোহাঁই বংশাৱলী পূৰ্ণাংগ অধিৱেশন ধুনীয়াকৈ আমি ভিতৰত সোমাই যাওঁ বোলক কি মজা লাগিছে অনুষ্ঠানটো দেখিয়ে বহুত ভাল লাগিছে মই ভিতৰলৈ সোমাই যাওঁ বোলক ইতিমধ্যে আমাৰ মাজত উপস্থিত হৈছেহি আৰু এয়া চাওক শিৱদৌল কি ধুনীয়াকৈ বনাইছে মানে দেখি একদম মানে মনমুগ্ধ হৈ গৈছে বহুত আছে বহুত বস্তু চাওক আৰু বনাইছে দেখিছেনে আপোনালোকে ৰাজীৱ বৰগোহাঁই বনাইছে ৰাজীৱ বৰগোহাঁই তাৰ পৰা আহি পালোহি পেলাই চাওক মেচাগৰ সিংহৰ ধুনীয়া ক্ৰিকেট খেল হৈ আছে আমি ইয়াত আহি পালোহি চাওক পুৰা মানুহ মানে ভৰ্তি হৈ আছে তাত আহি পালোহি ফালে ভাইটি এজন আগুৱাই নিব আহিছে ধুনীয়া ক্ৰিকেট খেল হৈ আছে খেলখন চাওঁ মজাকে খেলখন চাই বহুত বেছি ভাল লাগিলে এই টিমটো প্ৰৱেশ কৰিলে ফাইনেলত আৰু এইফালে ভাইটিয়ে পালে মেন অফ দ্য মেচ বঁটাটি মই প্ৰদান কৰিবলৈ পালোঁ গতিকে থেংক ইউ ছ' মাছ মোক এই সুবিধা দিয়াৰ কাৰণে আৰু তাৰ নেক্সট
খেলখন চাওক সেমি ফাইনালত যেতিয়া গাঁৱৰ টিমটোৱে জিকিলে গাঁৱৰ ৰাইজৰ যেটো উৎসাহ মানে যেটো মানে ফূৰ্তি দেখি সঁচাকৈ বহুত বেছি ভাল লাগিলে আৰু গাঁৱৰ টিমটোৱেও তাৰ লগতে ফাইনেলত প্ৰৱেশ কৰিলে সঁচাকৈ বহুত বেছি ভাল লাগিল আৰু ইয়াৰ বঁটাকেইটা চাওকচোন কিমান ডাঙৰ দিছে আমাৰ ট্ৰফি চাওক কি ডাঙৰ ডাঙৰ ট্ৰফিকেইটা সঁচাকৈ বহুত ডাঙৰ ট্ৰফি আছিলে আৰু খেলখন মানে ফিল্ডখন সঁচাকৈয়ে বহুত ধুনীয়া আছিলে চাওক আপোনালোকে বহুত লাইট মানে পোহৰ কোনো কমি নাই বহুত ধুনীয়া লাইট লগাইছে আৰু এইফালে সম্বৰ্ধনা অনুষ্ঠান আৰম্ভ হ'ল মোকো সম্বৰ্ধনা জনালে গতিকে থেংক ইউ ছ' মাছ আৰু সিংহদ্বাৰ মেছাগড়ৰ যিখন খেল সঁচাকৈয়ে বহুত বেছি ভাল লাগিলে খেলখন চাই ন বছৰৰ পৰা এওঁলোকে এনেকৈ সিংহদ্বাৰত ধুনীয়াকৈ খেল পাতি আহিছে আৰু প্ৰত্যেক বছৰ ধুনীয়াকৈ ন্যায়িকৈ খেল পাতি আহিছে আৰু এনেকৈ যাতে ভৱিষ্যতে পাতি থাকোঁ মই তাৰে কামনা কৰিছোঁ আৰু বহুত ফটো মাৰিলোঁ বহুত চেলফি উঠিলোঁ আৰু বহুতৰ মৰম পালোঁ গতিকে থেংক ইউ ছ' মাছ সকলোকে আৰু ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে নেক্সট এটা মজা ধৰি লওক কম দিয়ক বাই বাই থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমান দিনলৈকে চোৱা কাৰণে।